অনুষ্ঠিত এপিএসসি পৰীক্ষাত বৰপথাৰলৈ গৌৰৱ কঢ়িয়াই আনিলে। বৰপথাৰৰ এজন খুব কষ্ট কৰি ডাঙৰ হোৱা যুৱক, যিজনে এটা সময়ত খৰি পৰ্যন্ত বিক্ৰী কৰি তেওঁ পঢ়াৰ ক্ষেত্ৰত নিজকে মনোনিৱেশ কৰিছিলে। গতিকে মই বৰ্তমান উপস্থিত আছোঁ ধনশিৰি মহকুমাৰ বৰপথাৰ অঞ্চলৰ যি হেজাৰী গাঁও অঞ্চলত, আৰু এই হেজাৰী গাঁৱৰে দিব্যজ্যোতি শৰ্মা নামৰ এজন যুৱকে যি সদ্যঘোষিত এপিএসসি পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈ সমগ্ৰ ধনশিৰি মহকুমাৰ লগতে অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে। গতিকে মই তেওঁৰ লগত পোনে পোনে যাব বিচাৰিম। আচলতে আপুনি এটা সময়ত আমি যিমান দূৰ জানিব পাৰোঁ যে খৰি বিক্ৰী কৰাৰ পৰা তেনেকুৱা ধৰণৰ কামৰ পৰা আপুনি আগবাঢ়ি বাঢ়ি গৈ আজি নিজকে এজন সফল হিচাপে মানে পৰিচয় দিবলৈ সক্ষম হৈছে, কি ক'ব, কেনেধৰণে আৰম্ভ কৰিছিলে আৰু অনুভৱ কেনেকুৱা? বহুত সুখী। বৰ্তমান মুখ্যমন্ত্ৰী ডক্টৰ মাননীয় সন্মানীয় মোৰ শ্ৰদ্ধাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ দিছোঁ, তেখেতক আশীৰ্বাদ কৰিছোঁ, তেওঁ আৰু জিলিকি ৰওক, ৰাষ্ট্ৰীয় পৰ্যায়তো জিলিকক, যিহেতু আমাৰ নিচিনা মানুহে আজি তেওঁ পাবৰ বাবে তেওঁ বাটটো মুকলি কৰি দিছে। লগতে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াকো মই ধন্যবাদ জনাইছোঁ, তেওঁ প্ৰথম এইখিনি ষ্টেপ লৈছিলে APSC শুদ্ধ কৰাৰ কাৰণে, বা যিমানখিনি আমি আগতে কাৰেংকাৰী শুনি আছোঁ সেইখিনি নাইকিয়া কৰাৰ তেওঁ যথেষ্ট মানে অৰিহণা আছে। গতিকে দুজনকে ধন্যবাদ জনাইছোঁ। অকণমান মানে আচলতে মই একেবাৰে কমকৈ ক'বলৈ হ'লে একেবাৰে খৰি বাঁহ থালাত নি ঠেলি ঠেলি বেচাৰ পৰা আজি টেক্স ইনস্পেক্টৰ, চৰি, এক্সাইজ ইনস্পেক্টৰ হৈছোঁহি। আমি যিমানটো জানো যে আপুনি এখন স্কুলত শিক্ষকতাও কৰি আছে, হয় হয়, আচলতে ইমানখিনি ব্যস্ততাৰ মাজত আপুনি এই যি বৃত্তিটো এতিয়া বৰ্তমান আপুনি নিযুক্তি পাইছে, গতিকে আপুনি কেনেকৈ সময় দিছিলে? সময় দিছিলোঁ, আচলতে সময় মানে কি, পঢ়াটো বহুত পঢ়িব লাগে, বহুত ভাষ চিলেবাছ, এতিয়া আপোনালোকে জানে নতুনকৈ চিলেবাছ যিখন সলাই দিলে, এতিয়াতো UPSC নিচিনা একেখন চিলেবাছেই, UPSC আমি কপি পেষ্ট বুলি ক'ব পাওঁ, ছেইম, গতিকে বহুত পঢ়িব লাগে মানে টাইম নাপাওঁ একেবাৰে সময় নাপাওঁ। কোনোবাদিনাখন হয়তো ৰাতিপুৱাও হৈ গৈছিল, পোহৰো হৈছিল, 2-3 প্ৰায় বাজে, কিন্তু ৰাতিপুৱা অকণ উঠা দেৰি হয়, তেনেকৈ স্কুল কৰোঁ, ল'ৰা ছোৱালীক পঢ়াওঁ, ল'ৰা ছোৱালীক পঢ়াই স্কুলৰ পৰা আহোঁতে দেৰি হয় তেনেকৈ কষ্ট কৰি কৰোঁ, কিন্তু সদায় পঢ়া নাই, কোনোবাদিনা পঢ়োঁ, কেতিয়াবা হয়তো 4-5 বিভিন্ন কামত বিজি থাকিব কাৰণে পঢ়িব নোৱাৰোঁ। আপোনাৰ এই ক্ষেত্ৰত আচলতে আপুনি বিশেষকৈ কাক ধন্যবাদ দিব বিচাৰিব যি আপোনাক আচলতে এই পথত আগুৱাই নিয়াত যথেষ্ট গুণে সহায় কৰি? প্ৰথমতেতো মা দেউতাৰ নাম ক'বই লাগিব, কিন্তু মা দেউতাকক কোনেও ধন্যবাদ দি সেইটো মই তেওঁলোকক লাজ দিয়াহে হ'ব বা তেওঁলোকক অসন্মান কৰাহে হ'ব, গতিকে মা দেউতাক ধন্যবাদ নজনাওঁ, তেওঁলোকক মই সদায় সেৱা জনাইছোঁ বা সদায় মোৰ তেওঁ বহুত প্ৰিয়, তেওঁলোক মোৰ একদম আত্মাৰ লগত জড়িত, কিন্তু ফাৰ্ষ্ট মোৰ মানুহগৰাকী পত্নীক তেওঁক দিব লাগিব, যথেষ্ট ত্যাগ কৰিছে, আজিৰ পৰা আজিলৈকে মই আপোনাক এইটো ক'ব পাৰে ক'ব পাৰোঁ, মই আজিলৈকে মই তেওঁক ফুৰাবলৈকে ক'লৈকো নিব পৰা নাই, তেওঁ এইটোৱে কয় যে ফুৰাব নালাগে, তুমি অফিচাৰ হৈ লোৱা তাৰপৰা ফুৰিবলৈ যাম, তেনেকুৱা। আৰু লগতে প্ৰথম সংগীতা বাইদেউ ভাস্কৰ সন্দিকৈ ছাৰ, আমাৰ সংগীতা হাজৰিকা বাইদেউ, দীপজ্যোতি ছাৰ, আমাৰ মোৰ ইংলিছ মিডিয়াম ডিপাৰ্টমেণ্টৰ সকলো ছাৰ বাইদেউ, আৰু লগতে বিশেষকৈ মই আমাৰ বৰ্তমান সন্মানীয় মাজুলী ডিষ্ট্ৰিক্টৰ ADC আমাৰ সঞ্জীৱ কুমাৰ, ডক্টৰ সঞ্জীৱ কুমাৰ ফুকন ডাঙৰীয়াক মই যথেষ্ট ধন্যবাদিছোঁ, তেওঁক যেতিয়াই ফোন কৰোঁ তেওঁ কেতিয়াও না নকয়, আৰু মোৰ মাজত জুইকুৰা মানে আগতে যোৱা আছিলে পৰীক্ষা দিছিলোঁ, কিন্তু প্ৰধান জুইকুৰা তেওঁ জ্বলাই দিছে মানে, তেওঁ একদম কিতাপ লিষ্টৰ পৰা আদি কৰি সকলোখিনি যোগাৰ দিছে মোক, যে তুমি পাৰিবা পঢ়া। আপুনি যেতিয়া ৰিজাল্টটো ওলালে, যেতিয়া আপুনি গম পালে, সেই মুহূৰ্তত আপুনি ক'ত আছিলে আৰু আপোনাৰ বিশ্বাস হৈছিলে নে? বিশ্বাসটো চাওক, মই এবাৰ 96 দিছোঁ, গতিকে বিশ্বাসটো আছে, মোৰ নিজৰ চেল্ফ কনফিডেন্স একেবাৰে নাছিলে, মই এটা সময়ত ফ্ৰাষ্ট্ৰেশ্যনত ভুগিছিলোঁ যে মোৰ কি হ'লগৈ, মই ভাবি আছিলোঁ কি হৈছোঁগৈ কি, মই বেয়া কোৱা নাই, মোৰ বৰ্তমান বৃত্তিটো বহুত ভাল, পবিত্ৰ বৃত্তি পাই আহিছোঁ, সেইখিনি মই সন্মান কৰোঁ বা মই সুখী, তথাপিও কেতিয়াবা লাগে যে মই কিবা এটা কৰিব পাৰিলোঁহেঁতেন, তাৰ মাজতে নাই বিশ্বাস একেবাৰে, কালিতো প্ৰথম চাইছোঁ এতিয়া ইমান বিশ্বাস হোৱা নাই, মই মানে দুবাৰ ভেৰিফাই কৰিব লগা আছে। আপোনাক আপুনি যেতিয়া যিহেতু হাইস্কুলীয়া জীৱনত আমি অকণমান গম পাইছোঁ যে আপুনি ইংৰাজীত একেবাৰে মানে ইংৰাজীত আছে, সেই ইংৰাজী আমাৰ চবেই অসমীয়া মিডিয়ামৰ সকলোৱে টান পায় ইংৰাজীটো, মই একদম ইংৰাজীত মই পাছ কৰিব পৰা নাছিলোঁ, 9 মই পাছ কৰা নাছিলোঁ, 6 সমূহীয়া পৰীক্ষাত এবাৰ পাছ কৰিছিলোঁ, মোৰ যিমান মনত আছে, মই ভালকৈ মনত আছে, বিচাৰ নহয়, সকলোৱে জানেই, 6 মই ইংৰাজী ফেইল কৰিছোঁ, 6 প্ৰথম পাছ কৰিছোঁ আমাৰ, সেই তাকো তেনেকৈ টিউশ্যন বুলি নহয় ছাৰ এজন প্ৰথম, সেই তেতিয়া মই একোৱে একেবাৰে ABCD পৰা শিকাইছে তেওঁ মোক, আমাৰ যিটো হাজৰিকা ছাৰ, তেখেতকো মই এইটো মুহূৰ্তত ধন্যবাদ দিছোঁ। এই ক্ষেত্ৰত আচলতে যিহেতু আপুনি ইমান এটা উচ্চ পদত আপুনি আজি নিযুক্তি পাই গৌৰৱ কঢ়িয়াই আনিছে, গতিকে ভৱিষ্যতৰ জেনেৰেশ্যনক কি উপদেশ দিব? চক, সকলোকে তোমালোকক এইটোৱে ক'ম, যিসকলে ইচ্ছা কৰি আছা, মই যদি পাৰিছোঁ সকলোৱে পাৰিব, তোমালোকেও পাৰিবা, মই ঠেলা ঠেলাৰ পৰা আজি যদি এইখন পাব পাৰোঁ, প্ৰথমতে শিক্ষক হ'লোঁ, তাৰপিছত এতিয়া টেক্স ইনস্পেক্টৰ হৈছোঁ, গতিকে পাৰিবা, তোমালোকে সকলোৱে পাৰিব, নোৱাৰা মানুহ কোনো নাই, মই লাষ্ট সদায় জীৱনটোত লাষ্ট বেঞ্চত তাকো ছোৱালী পিছফালে বহিয়ে কটালোঁ, গোটেই হাইস্কুলীয়া জীৱনটোত প্ৰায়
প্ৰায় 3টা ক্লাছ মই তেনেকৈ আছোঁ। তাৰ মাজতো সদায় মই কোনো চোকা শ্ৰেণীৰ মাজত কেতিয়াও নাছিলোঁ মানে। গতিকে মই যদি পাইছোঁ কোনে পাৰিবা, ইংৰাজী ফেইল কৰা মানুহটোৱে যদি ইংলিছৰ লেটাৰ লৈ আকৌ এম এ কৰিবগৈ পাৰে, তোমালোকে কিয় নিবা, চবেই পাৰিবা, এ পি এছ চিও পাৰিবা, একো ডাঙৰ কথা নাই, কষ্ট কৰা, কষ্ট কৰিছোঁ, খালি নিজৰ ওপৰত কনফিডেঞ্চ ৰাখিবা, যিটো মোৰ নাছিলে, মোৰ কম আছিল, নিজৰ ওপৰত সদায় বিশ্বাস ৰাখিবা আৰু চেষ্টা কৰা, সকলোৱে পাৰিবা। বহুত বহুত শুভকামনা থাকিল, থেংক ইউ, থেংক ইউ। এই মুহূৰ্তত আচলতে তেখেতৰ পত্নী আছে আমাৰ লগত আৰু পত্নীৰ পৰা আমি অকণমান কিছু কথা জানিব পাৰিম। কেনেকুৱা অনুভৱ আপোনাৰ যিহেতু স্বামী আজি এটা এ পি এছ চিৰ নিচিনা পৰীক্ষাত উত্তীৰ্ণ হৈ গৌৰৱ কঢ়িয়াই আনিছে, কি ক'ব আচলতে আপুনি এই ক্ষেত্ৰত আচলতে কেনেধৰণে সহায় সহযোগিতা আগবঢ়াইছিলে? নমস্কাৰ, আজি আমি বহুত সুখী। প্ৰথমতে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ, তেখেতে স্বচ্ছ নিকা পদ্ধতিৰে আজি এই এ পি এছ চি নিচিনা এটা পৰীক্ষা নিযুক্তি দিছে, তাৰ কাৰণে তেওঁক ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াকো ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু তেওঁ আজি যিখিনি পাইছে তেওঁ নিজৰ কষ্টৰ বলত পাইছে। মই আচলতে তেওঁক মানে কেতিয়াবা কিবা তেওঁ যে হতাশ হয় তেতিয়া মই তেওঁক অনুপ্ৰেৰণা যোগাওঁ, বাকী যিখিনি কৰিছে তেওঁ নিজৰ কষ্টৰ বলত কৰিছে। আৰু তেওঁক যিসকল আমাৰ মা পাপা তেওঁলোকৰো আশীৰ্বাদ আছে, তাৰপাছত তেওঁৰ শিক্ষাগুৰুসকল তেওঁলোক যিসকলে তেওঁক আজি ইমানখিনি পাবৰ কাৰণে উপযুক্ত কৰি গঢ়ি তুলিলে তেওঁলোকলৈও ধন্যবাদ জ্ঞাপন কৰিছোঁ। পত্নী হিচাপে যিখিনি মোৰ কৰ্তব্য কৰিবলগীয়া আছিল সেইখিনি মই কৰিছিলোঁ, বাকী তেওঁ নিজৰ কষ্টৰ বলত পাইছে। এইখিনিতে আৰু এটা কথা সোধোঁ, যিহেতু আপুনি আপোনাক ফুৰাব পৰা নাছিলে কিন্তু আপুনি যেতিয়া কৈছিলে যে অফিচাৰ হ'লে ফুৰিম, এতিয়া আপুনি প্ৰথম ক'ত ফুৰিবলৈ যাব? এতিয়াতো তেওঁ ব্যস্ত হ'ব নিজৰ কৰ্তব্যত, আৰু মই তেওঁৰ কৰ্তব্যত কেতিয়াও মানে বাধা প্ৰদান নকৰোঁ, যে তেওঁ নিজৰ ডিউটি ভালকৈ কৰক। আৰু তেওঁ যিহেতু স্বচ্ছ নিকা পদ্ধতিৰে এটা নিযুক্তি পাইছে, গতিকে তেওঁ স্বচ্ছতাৰে কামটো কৰাটো মই বিচাৰোঁ, সমাজখনৰ কাৰণে ভাল কিবা এটা কৰক, সদায় ন্যায়ত থাকক, সেইটোৱে মই আশা কৰিম। আৰু যদি সময় কেতিয়াবা পায় পোনপ্ৰথম মই শ্বিলঙলৈ যাব বিচাৰিম। ধন্যবাদ। আচলতে আৰু এজন ব্যক্তি আছে ওচৰ চুবুৰীয়াৰ, তেখেতৰ পৰা আমি জানিব বিচাৰিম, কি ক'ব এজন ওচৰ চুবুৰীয়া হিচাপে আপোনাৰ কেনেকুৱা অনুভৱ? ওচৰ চুবুৰীয়া হিচাপে মই বিশেষকৈ দীপু তথা মানে দিব্যজ্যোতি শৰ্মাৰ, তেওঁ সৰুকালত 3 বছৰ বয়সতে পুখুৰীত পৰি প্ৰাণ নাখোৱাৰ এটা দিন আহি পৰিছিলে, সেই তেতিয়াতে তেওঁ বোকাৰ পৰা উঠাই আনি সেই দীপু আজি দিব্যজ্যোতি শৰ্মা আজি এ পি এছ পৰীক্ষাত ধনশ্ৰী মূৰ কুমাৰ গৌৰৱ কঢ়িয়াই আনিছে, লগতে গাঁওখনৰ ঘৰখনৰ সকলোৱে, সেইকাৰণে আমি বহুত ধন্যবাদ দিছোঁ। আৰু তেখেতৰ দেউতাক এজন খুব কষ্ট কৰা মানুহ, আমি দুইজন মানুহে এটা সময়ত ৰাতি 3 বজাতে উঠি আমি পাচলি বেপাৰলৈ ওলাই যাওঁ, পুলি বেপাৰলৈ ওলাই যাওঁ, তেনেকুৱা আমি যথেষ্ট কষ্ট কৰিছিলোঁ। আৰু আজি সেই দীপুৱে আজি ইমান এটা সুখ্যাতি তেওঁ নাম কৰিছে, সেইকাৰণে মইতো বহুত খুশি, বহুত ভাল পাইছোঁ। তেওঁ সৰুকালৰ পৰাই পঢ়াৰ প্ৰতি বহুত ধাউতি আছিল, ক্লাছ 9ত থাকোঁতে তেতিয়ালৈকে সেইখন গাঁৱত সেই চুকটোত কোনো ধৰণৰ বিজুলী বাতি নাছিলে, তেতিয়া তেওঁ ময়ো এটা প্ৰতিজ্ঞাবদ্ধ লৈছিলোঁ যে মই ইলেক্ট্ৰিচিটিত যিকোনো প্ৰকাৰে চাকৰি এটা যিকোনো প্ৰকাৰে মই ল'ম চেষ্টা কৰি হ'লোঁ, আজি মই ইলেক্ট্ৰিচিটি এমপ্লয়ি। আৰু লগতে মই বিশেষভাৱে ধন্যবাদ দিব লাগিব তেখেতৰ দেউতাক মাকৰ, যথেষ্টখিনি অৰিহণা আছে মাক দেউতাকৰ, লগতে আইতাকৰ অৰিহণা আছে, গতিকেলৈ মই মানুহে ক'লোঁ। হয়, নিশ্চিতভাৱে আচলতে দিব্যজ্যোতি শৰ্মা যিজন যুৱকে আচলতে এটা সময়ত চাকিৰ পোহৰত পঢ়িছিল আৰু তেওঁৰ পৰা আমি যিমান দূৰ আমি জানিব পাৰিছোঁ যে তেওঁ 9ম শ্ৰেণীলৈকে আচলতে ইংৰাজী বিষয়ত কোনোদিনে পাছ কৰা নাছিল, গতিকে তেনে এজন যুৱকে যেতিয়া এটা সংকল্প লৈছিল যে মই কিয় নোৱাৰিম, সেই সংকল্প যেতিয়া তেওঁ নিজে লৈ পেলাই আগবাঢ়ি গৈছিল আৰু সেই যাত্ৰা তেওঁ অব্যাহত ৰাখি আজি আচলতে এনেধৰণৰ এটা গৌৰৱ কঢ়িয়াবলৈ সক্ষম হৈছে। যিজন যুৱকে আচলতে এটা সময়ত বৰপথাৰ নগৰত গৈ খৰি পৰ্যন্ত বিক্ৰী কৰিছিল, খৰি পৰ্যন্ত বিক্ৰী পৰিয়াল পোহপাল দিবলৈ যত্ন কৰিছিল, গতিকে তেনে এজন যুৱকে যিহেতু ইমান দূৰ আগবাঢ়ি গৈ আজি এ পি এছ চিৰ নিচিনা এটা বৃহৎ পৰীক্ষাত উত্তীৰ্ণ হৈ পেলাই ধনশ্ৰী মহকুমাৰ লগতে সমগ্ৰ অঞ্চলটোলৈ আচলতে গৌৰৱ কঢ়িয়াই আনিছে, গতিকে নিশ্চিতভাৱে আচলতে তেওঁ এইটোকে জনাইছে যে আচলতে চেষ্টাৰ অসাধ্য একো নাই, আচলতে নিজৰ যদি আত্মবিশ্বাস থাকে বা চেষ্টা অব্যাহত থাকে তেতিয়া সকলো এদিন নহয় এদিন আচলতে সফল হোৱাটো সফল হ'বই। গতিকে দিব্যজ্যোতি শৰ্মাৰ যি চেষ্টা আছিলে সেই চেষ্টা আচলতে তেওঁ আজি সবাৰকৈ আচলতে এই এ পি এছ চি পৰীক্ষাত তেওঁ দিবলৈ যত্ন কৰি পেলাই শেষৰবাৰত তেওঁ সফল হ'ল, গতিকে দিব্যজ্যোতি শৰ্মালৈ নৰ্থ ইষ্ট ভিউৰ তৰফৰ পৰাও আন্তৰিক ধন্যবাদ যাচিছোঁ। গতিকে তেওঁ যাতে অনাগত দিনত খুব সুন্দৰভাৱে স্বচ্ছ আৰু নিকাভাৱে যাতে ৰাইজৰ যি সেৱা সেই সেৱা যাতে আগবঢ়াই যায়। নমস্তে, মই নিশা আগ্ৰৱাল,
आप सभी असमवासियों को दीपावली की बहुत बहुत शुभकामनाएं देती हूँ। धन्यवाद। नमस्ते, आपको और आपके पूरे परिवार को विष्णु एल्युमिनियम सेंटर की तरफ से दिवाली की हार्दिक शुभकामनाएं। हैप्पी दिवाली। নৃত্যাঞ্জলি ডান্স একাডেমী, ইয়াত ভাৰতনাট্যম, ৰবীন্দ্ৰ নৃত্য, ক্লাছিকেল, ছেমি ক্লাছিকেল, সৃষ্টিমূলক নৃত্যৰ লগতে আধুনিক নৃত্যৰ প্ৰশিক্ষণ দিয়া হয়। ভাৰতনাট্যমৰ ওপৰত কলিকতাৰ পৰা বিশাৰদ মাষ্টাৰ ডিগ্ৰী প্ৰাপক, লগতে ৰবীন্দ্ৰ নৃত্যৰ ওপৰত কলিকতাৰ পৰা বিশাৰদ প্ৰাপক তথা নৃত্যাঞ্জলি ডান্স একাডেমীৰ গুৰু সংগীতা কোৰ। আমাৰ ঠিকনা কেপি ৰোড, ডিব্ৰুগড়। যোগাযোগ নম্বৰ 9435331308 অথবা 9859305884। অসমীয়া গহনাৰ প্ৰতি মোৰ আছে বিৰাটেই দুৰ্বলতা, কিন্তু পছন্দৰ গহনা বিচাৰি দোকানে দোকানে ঘূৰি ফুৰিবলৈ সময়ৰ অভাৱ। সেয়েহে মই আহিছোঁ সুঞ্জৰী জুৱেলাৰীলৈ। ঢোলবিৰি, জোনবিৰি, দুগদুগিকে আদি কৰি বিভিন্ন পৰম্পৰাগত অসমীয়া গহনাৰ লগতে ইয়াত পাব বিশুদ্ধ সোণৰ অসমীয়া গহনা। দেখুৱাব নেকি? সুন্দৰ কাপোৰযোৰৰ লগত দুপদ ধুনীয়া অসমীয়া গহনা পিন্ধি নিজকে সজাই ওলাই যাবলৈ এতিয়া আৰু চিন্তা কৰাৰ প্ৰয়োজন নাই, কাৰণ ৰূপৰ ওপৰত সোণৰ কাম কৰা অসমীয়া গহনাৰ লগতে খাটি সোণেৰে তৈয়াৰী অসমীয়া গহনা এতিয়া পাব আপোনাৰ নিচেই ওচৰতে। আজি আহক যোৰহাটৰ সুঞ্জনী জুৱেলাৰীলৈ। সুঞ্জনী জুৱেলাৰী BIS হলমাৰ্ক যুক্ত তথা অসমীয়া গহনাৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান, এটি ৰোড তৰাজান, যোৰহাট। যোৰহাট জেল ৰোডৰ সমীপত আৰোগ্য ডায়েগনষ্টিক চেণ্টাৰত সকলো ধৰণৰ স্বাস্থ্য পৰীক্ষা উপলব্ধ, লগতে জ্যেষ্ঠ নাগৰিকৰ কাৰণে বিশেষ ৰেহাইৰ ব্যৱস্থা কৰা হৈছে। আমাৰ ইয়াত আল্ট্ৰাছ'ন'গ্ৰাফি, ক্লিনিকেল পেথলজি, মাইক্ৰ'বায়'লজি, মিষ্টোপেথলজি, ECG, ইক'কাৰ্ডিঅ'গ্ৰাফিকে ধৰি বিভিন্ন পৰীক্ষা কৰা হয়। দত্ত এণ্টাৰপ্ৰাইজ যোৰহাটৰ এক নিৰ্ভৰযোগ্য বৈদ্যুতিক প্ৰতিষ্ঠান। আমাৰ ইয়াত উপলব্ধ ফেন, লাইট, ৱাইৰিঙৰ সামগ্ৰীকে আদি কৰি বিভিন্ন ধৰণৰ বৈদ্যুতিক সামগ্ৰী। গতিকে আজি আহক আৰু ক্ৰয় কৰি লৈ যাওক আপোনাৰ মনৰ পচন্দৰ সামগ্ৰী। আমাৰ ঠিকনা দত্ত এণ্টাৰপ্ৰাইজ, APSC ৰোড, তৰাজান, গাইনগাঁও, যোৰহাট। সবিশেষ জানিবলৈ যোগাযোগ কৰক আমাৰ ফোন নম্বৰ 9401184496 আৰু 9435992083। দ্য চিপং ইন ডিব্ৰুগড়। উই হেভ মাল্টি কুইজিন ৰেষ্টুৰেণ্ট, আউটডোৰ ৰেষ্টুৰেণ্ট, 24 hours ৰুম চাৰ্ভিচ, চেণ্ট্ৰেলাইজড AC ৰুমছ, টি কফি মেকাৰ ইন অল ৰুমছ, বেচমেণ্ট পাৰ্কিং, ডক্টৰ অনকল, এ ডৰমেটৰী উইথ 8 beds, লোকেটেড এট হাৰ্ট অফ দ্য চিটি, 11 kilometers ফ্ৰম এয়াৰপৰ্ট এণ্ড 3.9 kilometers ফ্ৰম বাণীপুৰ ৰেলৱে ষ্টেচন।